নমস্কাৰ, মই অতনু ভূঞা। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে সত্য এটা নতুন অধ্যায়। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খিলঞ্জীয়াৰ নতুন সংখ্যা নিৰূপণ কৰিব ওলোৱাৰ পিছতেই কংগ্ৰেছৰ মাজত হাহাকাৰ লাগিছে। ইতিমধ্যে বসুন্ধৰা আঁচনিৰ ক্ষেত্ৰতো এই নিয়ম বলবৎ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মতে সেইসকলকে আমি খিলঞ্জীয়া বা অসমীয়া বুলি ক'ম যিসকল ব্যক্তি তিনি পুৰুষ ধৰি অসমত আছে, অৰ্থাৎ তেওঁৰ পিতৃ তেওঁৰ ককাক যদি অসমত আছিল, অসমত জন্মগ্ৰহণ কৰিছিল, তেনেহ'লে সেই ব্যক্তিজন অসমীয়া হ'ব বা খিলঞ্জীয়া হ'ব। সেই অনুসৰি 1951 চনক ভিত্তিবৰ্ষ কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনত খিলঞ্জীয়াৰ সংখ্যাক লৈ প্ৰশ্ন উত্থাপন কৰাৰ সময়তেই হিমন্ত বিশ্ব শৰ্মাই খিলঞ্জীয় মানে সেইসকল লোক যিসকলে 1951 চনৰ আগতে অসমলৈ আহিছিল বুলি কোৱাৰ লগে লগে কংগ্ৰেছ বিপদত পৰিছে। কংগ্ৰেছ বিপদত পৰিছে এইবাবেই যে ইয়াৰ ফলত বৰপেটা, ধুবুৰী, গোৱালপাৰা আদি বৃহৎ সংখ্যক মিয়াই হয়তো বহু ক্ষেত্ৰত ভূমিৰ অধিকাৰ হেৰুৱাব। অনুৰূপ ঘটনা সংঘটিত হ'ব নগাঁও, মৰিগাঁও আদিত নতুনকৈ অহা তথাকথিত এই মিয়াসকল। এনে অৱস্থাত কংগ্ৰেছে এক নতুন দাবী উত্থাপন কৰিছে। ৰাজ্যৰ ভিন্ন প্ৰান্তত উচ্ছেদ অভিযান চলিছিল। এটা কথা আপুনি মন কৰিব, যেতিয়াই জনজাতীয় অঞ্চলত উচ্ছেদ অভিযান চলায় তেতিয়া কংগ্ৰেছে নীৰৱতা অৱলম্বন কৰে, কিন্তু যেতিয়াই মিয়াৰ ওপৰত উচ্ছেদ চলায় কংগ্ৰেছ চপিয়াই পৰে। নকলেও হ'ব, কংগ্ৰেছৰ বিধায়িনী দলৰ মাজত যিকেইজন বিধায়ক আছে সেই বিধায়কসকলৰ মাজত কেৱল 3 বিধায়ক আছে, যি 3 বিধায়কে মিয়াৰ ভোটত বিধায়ক হোৱা নাই। সেই 3 হ'ল দেৱব্ৰত শইকীয়া, ভাস্কৰ বৰুৱা আৰু যাদৱ স্বৰ্গীয়। ইয়াৰ বাহিৰে বাকী সকলোৱে মিয়াৰ ভোটত জিকিছে। মিয়াৰ ভোটত নন্দিতা দাস বিধায়িকা হৈছে, মিয়াৰ ভোটত ভৰত নৰ বিধায়িকা হৈছে, বা মিয়াৰ ভোটত শিৱামণি বৰাৰ দৰে মহিলা বিধায়িকা হৈছে। এনে অৱস্থাত মিয়াৰ স্বাৰ্থক গুৰুত্ব দিয়াটো কংগ্ৰেছৰ নৈতিক দায়িত্ব বা অতিকৈ প্ৰয়োজনীয় দায়িত্ব হৈ পৰিছে। সোণাপুৰৰ ট্ৰাইবেল বেল্টত হঠাৎ একাংশ মিয়াই বেদখল কৰি অভিযান চলোৱাৰ পিছতেই প্ৰশাসনে তেওঁলোকৰ বিৰুদ্ধে উচ্ছেদ অভিযান চলাইছিল। এই উচ্ছেদ অভিযানৰ পিছত কংগ্ৰেছৰ মুছলমান বিধায়কসকল কেনেকৈ সোণাপুৰৰ মিয়াৰ কাষলৈ দৌৰি গৈছিল আমি সকলোৱে জানো। শেহতীয়াভাৱে গুৱাহাটী উচ্চ ন্যায়ালয়ে এক ৰায়দানৰ পিছত উৎফুল্লিত হৈ পৰিছে কংগ্ৰেছ। কংগ্ৰেছৰ নেতা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই আজি দাবী কৰিছে যে সোণাপুৰ ট্ৰাইবেল বেল্টত হয় যদিও এই ট্ৰাইবেল বেল্ট ঘোষণা কৰাৰ পূৰ্বেই ইয়াত বহুত মুছলমান বা মিয়া আছিল। এক কথাত তেওঁ ক'ব বিচাৰিছে যে সোণাপুৰত যি উচ্ছেদ অভিযান চলিছিল, সেই উচ্ছেদ অভিযান যে মিয়াৰ বিৰুদ্ধে চলিছিল, সেই মিয়াসকল ট্ৰাইবেল বেল্ট ঘোষণা কৰাৰ পূৰ্বেই সেই অঞ্চলত বাহৰ পাতিছিল। কিন্তু বাস্তৱ সত্য যে সেই লোকসকলক কোনো আগতে দেখা নাছিল। হঠাৎ এই লোকসকলে দৰং, মৰিগাঁও আদিৰ পৰা ব্ৰহ্মপুত্ৰ পাৰ হৈ ট্ৰাইবেল বেল্টৰ মাটি দখল কৰিছিল আৰু তেওঁলোকক উচ্ছেদ চলাইছিল চৰকাৰে। আৰু উচ্ছেদ চলোৱাৰ পিছত এই লোকসকল হঠাৎ শূন্যত হেৰাই গৈছিল। যদিহে তেওঁলোক স্থানীয় নাগৰিক হ'লহেঁতেন, বাটৰ কাষত বা সোণাপুৰৰ কোনোবা স্থানত আশ্ৰয় ল'লেহেঁতেন। কিন্তু উচ্ছেদ অভিযানৰ পিছত গাড়ীত উঠি তেওঁলোক নিজ নিজ গৃহ দৰং জিলা, মৰিগাঁও জিলা, নগাঁও জিলালৈ উভতি গৈছিল। এতিয়া কংগ্ৰেছে বুজাব বিচাৰিছে সেই লোকসকল ট্ৰাইবেল বেল্ট ঘোষণা কৰাৰ পূৰ্বেই সোণাপুৰত বাহৰ পাতি আছিল। আপোনাক ক'ব বিচাৰিছোঁ, ট্ৰাইবেল বেল্ট যেই সময়ত গঠন হৈছিল তাৰ পূৰ্বৰে পৰা যদি সেই অঞ্চলত নন ট্ৰাইবেল মানুহ আছিলে তেওঁলোকৰ ভূমিৰ অধিকাৰ আছে আৰু এই অধিকাৰ তেওঁলোকে সাব্যস্ত কৰিছিলে। আৰু সেই গতিকেই 1923 পট্টা যেতিয়া ওলালে সোণাপুৰ কচুতলিত, তাত কৈ থকা হৈছিলে, চৰকাৰীভাৱেও কৈ থকা হৈছিলে যে ট্ৰাইবেল বেল্টৰ মাটিত নন ট্ৰাইবেল মানুহ আছে। এই কথাটো অসত্য বুলি গম পাই পেলাই গুৱাহাটী উচ্চ ন্যায়ালয়ে কালি এই কথা দিছে। মই ভাবোঁ আপোনালোকে শুদ্ধ বাতৰি পৰিৱেশন কৰিব, যাতে যিসমূহ সংগঠনে ট্ৰাইবেল বেল্টত নন ট্ৰাইবেল আছে বুলি ভাবিছে, ট্ৰাইবেল বেল্টৰ পূৰ্বৰ পৰাই চৰকাৰী নীতি নিয়ম অনুসৰি নন ট্ৰাইবেলৰ তাত অধিকাৰ আছে, যিখিনি সেইখিনি হ'ব। নতুনকৈ যদি ট্ৰাইবেল বেল্টত কোনো নন ট্ৰাইবেল আহে, সেইসকলক আইনগত ব্যৱস্থা ল'ব লাগিব। এই ক্ষেত্ৰত কোনো দ্বিধা নাই। কংগ্ৰেছ চিন্তিত হৈছে 1951 চন খিলঞ্জীয়ৰ যদি ভিত্তিবৰ্ষ কৰা হয় তেনেহ'লে বহু বিপদত পৰিব কংগ্ৰেছে। কংগ্ৰেছৰ বৰ্তমানৰ হয়তো বহুকেইজন মুছলমান বিধায়কে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব, কিয়নো চৰকাৰে সিদ্ধান্ত ল'ব বিচাৰিছে পঞ্চায়ত নিৰ্বাচন হওক, বিধানসভা হওক বা লোকসভা হওক, অসমত সেইসকল ব্যক্তিয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব যিসকল খিলঞ্জীয়া। বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনত এই কথা কোৱা হৈছিল। যদিহে সেই কাৰ্যকৰী কৰা হয়, 1951 চনৰ পূৰ্বে যিসকলৰ পূৰ্বপুৰুষ অসমত আছিল তেওঁলোকে নিৰ্বাচন খেলিব পাৰিব। লগে লগে কংগ্ৰেছ চিন্তিত হৈ আজি কংগ্ৰেছে এখন বৈঠকৰ আহ্বান জনাইছে। কংগ্ৰেছে কেইবাজনো অধিবক্তাক মাতি এটা নতুন লেণ্ড পলিচিৰ কথা চিন্তা কৰিছে। নিয়ম অনুসৰি ভূমি নীতি কোনে গ্ৰহণ কৰিব সেয়া শাসনাধিষ্ঠ দল বা চৰকাৰখনে নিৰূপণ কৰে, কিন্তু বিৰোধীত থাকি এতিয়া কংগ্ৰেছে তেনে এখন সভাৰ আয়োজন কৰিছে। পদে কংগ্ৰেছ কমিটিৰ লিগেল ডিপাৰ্টমেণ্টৰ উদ্যোগত আৰু আমাৰ বিধায়িনী দলৰ দলপতি শ্ৰীযুত দেৱব্ৰত শইকীয়া দেৱৰ সহযোগত আমি
উচ্ছেদ সম্পৰ্কত আৰু ভূমিনীতি সম্পৰ্কত অসমৰ কেবাগৰাকীও বিশিষ্ট আইনজ্ঞ আৰু আমাৰ জাতীয় জীৱনৰ লগত জড়িত কেবাগৰাকীও বিশিষ্ট ব্যক্তিক আমি নিমন্ত্ৰণ জনাইছিলোঁ। তাৰ ভিতৰত কেগৰাকীমানে সুখৰে আহি উপস্থিত থাকি পেলাই আমাক দিহা পৰামৰ্শ দিছে আৰু আজি অসুবিধা থকাৰ কাৰণে যি কেগৰাকী নাই অহা তেওঁলোকে লিখিতভাৱেও আমালৈ পৰামৰ্শ পঠিয়াইছে আৰু দুজন মানে কেইদিনমান দেৰিকৈ তেখেতসকলে পৰামৰ্শ দিব। ৰ'ব, শুনি আচৰিত হ'ব। এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰখন চলি আছে, 2026 পৰ্যন্ত এই চৰকাৰ থাকিব, 2026ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। মিয়াৰ স্বাৰ্থত মাত মাতি থকা কংগ্ৰেছে এতিয়া আশা প্ৰকাশ কৰিছে 2026ত তেওঁলোকে চৰকাৰ গঠন কৰিব। চৰকাৰ গঠন কৰাৰ পিছত কেনেধৰণৰ তেওঁলোকৰ ভূমি নীতি হ'ব সেই নীতি তেওঁলোকে এতিয়াই নিৰূপণ কৰিব আৰু বিধানসভাৰ মজিয়াত সেই নীতি প্ৰাইভেট মেম্বাৰ বিল হিচাপে উত্থাপন কৰিবলৈ চেষ্টা চলাব আৰু সেই বিলত এনেধৰণৰ ধাৰণা দিব চেষ্টা চলাব যাতে কোনো ক্ষেত্ৰতে এই মিয়াসকলক, বেদখলকাৰী মিয়াক উচ্ছেদ কৰিব নোৱাৰিব। চৰকাৰে সেই সম্পৰ্কত কি ব্যৱস্থা ল'ব আমি চাম। গোটেই অসমৰ ৰাইজৰ সেইখন কংগ্ৰেছৰ লেণ্ড পলিচি নহয়, পলিটিকেল পাৰ্টিৰ লেণ্ড পলিচি নহয়, অসমীয়া জাতীয় জীৱনৰ সকলো স্তৰৰ ব্যক্তিৰ সৈতে আলোচনা কৰি আমি এই নিউ লেণ্ড পলিচি আমিও প্ৰস্তুত কৰিম আৰু সেইখন আমি বিধানসভালৈকে লৈ আহিম। বিধানসভাত যদি বৰ্তমান চৰকাৰে আমাৰ লগত সহমতত উপনীত হৈ পেলাই সিদ্ধান্ত ল'বলৈ আগবাঢ়ে তেতিয়াতো এটা শুভ গণতান্ত্ৰিক পৰম্পৰা আৰম্ভ হ'ব। আৰু যদি চৰকাৰে আমাৰ পৰামৰ্শক অৱজ্ঞা কৰে তেতিয়া পৰৱৰ্তী আমাৰ যেতিয়া চৰকাৰ হ'ব আমি চৰকাৰত আমাৰ লেণ্ড পলিচি কেনেকুৱা হ'ব আমি বিজেপি চৰকাৰৰ মূলতে সেইখিনি ৰাইজক জনাই দিম। আচলতে মিয়াৰ ভোটৰ স্বাৰ্থত কংগ্ৰেছে নিজাববীয়াকৈ ক্ষমতাত নথকা স্বত্বেও ভূমি নীতি প্ৰস্তুত কৰিব ওলাইছে। এইটো এটা অভাৱনীয় ঘটনা, অপ্ৰত্যাশিত ঘটনা। ভাৰতবৰ্ষৰ ইতিহাসত এতিয়া এনেকুৱা ঘটনা কেতিয়াও সংঘটিত হোৱা নাই যে চৰকাৰ আছে বেলেগৰ আৰু বিৰোধীয়ে প্ৰস্তুত কৰিছে ভূমি নীতি। আচলতে বিৰোধীয়ে এনে ভূমি নীতি প্ৰস্তুত কৰি মুছলমানক ধাৰণা দিব চেষ্টা চলাব, মিয়াক ধাৰণা দিবলৈ চেষ্টা চলাব যে তোমালোকৰ সুৰক্ষাৰ বাবে আমি আছোঁ। সেই উদ্দেশ্যৰে একাংশ অধিবক্তাৰে আজি বৈঠকত মিলিত হয় প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, দেৱব্ৰত শইকীয়াকে ধৰি একাংশ নেতা। কিন্তু কংগ্ৰেছে পোনে পোনে মুছলমান বা মিয়াৰ স্বাৰ্থত মাত মাতিব বিচৰা নাই। হঠাৎ কংগ্ৰেছে মাত মাতিছে জনজাতিৰ স্বাৰ্থত, যি কংগ্ৰেছে সোণাপুৰৰ ট্ৰাইবেল বেল্টত মিয়াই দখল কৰাৰ পিছত মিয়াৰ উচ্ছেদৰ বিৰোধিতা কৰিছিল। সেই কংগ্ৰেছে এতিয়া জনজাতিৰ কথা মনত পেলাইছে, কৈছে জনজাতিক নিৰাপত্তা দিব পৰা নাই এইখন চৰকাৰে। যিটো আমাৰ দলপতি সভাপতি ডাঙৰীয়াই কৈছে, আমি অসমত এতিয়া প্ৰায় 80-90টামান লেণ্ড কনফ্লিক্ট চলি আছে বুলি, বিভিন্ন মাটিৰ লগত জড়িত বিভিন্ন সংস্থাই প্ৰকাশ কৰিছে আৰু ইয়াৰ ভিতৰত যোৱা সময়ছোৱাত আমি দেখা পাইছিলোঁ যে নিকিৰ বামুনী গ্ৰান্টত পাৱাৰ প্ৰজেক্ট লগাবলৈ জনজাতীয় লোকসকলক উচ্ছেদ কৰি তেওঁলোকৰ ৰায়তী যিখন অসম ৰায়ত এক্ট আছে, ৰায়তী এক্টৰ পৰা তেওঁলোকৰ স্বত্ব কাটি আগৰ জমিদাৰক, তেওঁলোকৰ এটা সময়ত মাটি জমিদাৰৰ হাতত থাকে, জমিদাৰৰ পৰা ভূমিহীনক দিয়াৰ চৰকাৰী নীতি থাকে, সেই নীতি অনুসৰি যিসকলে ৰায়ত পাইছিলে, ৰায়তী খতিয়ান পাইছিলে, তেখেতসকলৰ পৰা মাটিৰ স্বত্ব এই বিজেপি চৰকাৰে কাটি পুনৰ জমিদাৰৰ হাতত দিছিলে, মজাদাৰৰ হাতত দিছিলে আৰু জমিদাৰৰ পৰা চৰকাৰে সেই মাটিৰ বাবে জমিদাৰক ক্ষতিপূৰণ দি পেলাই ৰায়তসকলক বঞ্চিত কৰি পেলাই ভূমিপুত্ৰসকলক বঞ্চিত কৰি পাৱাৰ প্ৰজেক্ট লগাইছিল। কংগ্ৰেছে বাৰে বাৰে অভিযোগ কৰে নিৰ্দিষ্ট লোকৰ বিৰুদ্ধে উচ্ছেদ অভিযান চলাইছে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে। হয়, মুছলমানৰ বেদখলৰ বিৰুদ্ধে উচ্ছেদ অভিযান চলিছে এই চৰকাৰে। কাজিৰঙাত চলিছিল উচ্ছেদ অভিযান, য'ত যথেষ্ট সংখ্যক মিয়াই বেদখল কৰিছিল। লাওখোৱা অভয়াৰণ্যত অনুৰূপ ধৰণৰ ঘটনা সংঘটিত হৈছিল। ধিং বটদ্ৰাত অনুৰূপ ঘটনা সংঘটিত হৈছিল। সোণাপুৰত এতিয়া অনুৰূপ ঘটনা সংঘটিত হৈছে। কিন্তু দেৱব্ৰত শইকীয়া অথবা মই ভূপেন বৰাক সুধিব বিচাৰোঁ, আপুনি কোনো এটা অঞ্চল দেখুৱাই দিয়ক যিটো অঞ্চলত মিয়াই নহয় খাটি অসমীয়াই বেদখল কৰিছে, তেনেকুৱা নজিৰ আছেনে? অসমীয়াই প্ৰয়োজন সাপেক্ষে নিজৰ সৰু মাটি টুকুৰাতেই থাকিব, কিন্তু আনৰ মাটি দখল কৰিবলৈ নাযায়, চৰকাৰী মাটি দখল কৰিবলৈ নাযায়। চৰকাৰী মাটি দখল কৰিবলৈ সেইসকলে যায় যিসকল তথাকথিত অসমীয়া হ'ব নোৱাৰে, সেইসকল কাৰ্যত মিয়া হ'ব লাগিব। ইলেক্টিভলি উচ্ছেদ কৰে বুলি এটা অভিযোগ আহি আছে, সেই গতিকে আমি যিটো যেনেধৰণে হ'ব লাগে কাৰো প্ৰতি অবিচাৰ নকৰাকৈ অসমীয়াৰ স্বাৰ্থ নিশ্চয় সুৰক্ষিত হ'ব লাগিব আৰু যিসকল
বিদেশী তেখেতসকলে মাটি বাড়ি অসমত লব নোৱাৰে সেইটো নিশ্চিত কথা, বাংলাদেশীয়ে অসমত মাটি বাড়ি লব নোৱাৰে সেইটো নিশ্চিত কথা, আৰু সেইটো যাতে হয় আৰু অসমৰ জনগণৰ স্বাৰ্থ সুৰক্ষিত হয় তাৰ বাবে আমাক যেনেধৰণে জাতীয় জীৱনৰ লগত জড়িত সকলে আমাক পৰামৰ্শ আগবঢ়াব আমি আগন্তুক সময়ত সেই অনুসৰি বিধানসভাত বিল উত্থাপন কৰিবলৈ যত্ন কৰিম। কংগ্ৰেছে মিয়াৰ ৰাজনীতি কৰে, মিয়াৰ ৰাজনীতি কৰাটো কংগ্ৰেছৰ বাবে প্ৰয়োজনীয়। মিয়াৰ ৰাজনীতি কৰি কৰি কংগ্ৰেছ কমাল ক্ৰমাত মূল সুঁতি হিন্দুৰ কাষৰ পৰা আঁতৰি গৈছে। কংগ্ৰেছ ইয়াৰ ফলত বিপদত পৰিব, কিন্তু কংগ্ৰেছ নেতৃত্বই সেই কথা এতিয়াও ভাবিব পৰা নাই বা ধাৰণা কৰিব পৰা নাই। ভিডিঅ' সংক্ৰান্তত আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব পাৰিব। ধন্যবাদ।